नमस्कार डॉक्टर एनीज हेल्दी वे लो अपने सकुक स्वागत जानसो आज मैं कोनो स्वास्थ्य विषय टॉपिक अपना ला ना आज मोर जन्मदिन और कईदिन मान आगते मोर चेनेल एबर कम्प्लीट कर गति के दिन आपनर मोर मन किसान कथा शेयर करूँ भी भाई जो एबरे अपने मोबाइल जीखी मरम दिले जीखी सपोर्ट दिले तार मैं अपना सदा चिरकृतज्ञ हो रोम আপনালকে এনেকৈ সদায় মোক মৰম চেনেহ আৰু সাপোর্ট দি চেনেলটো আৰু আগুৱাই নিয়াটো সহায় কৰিব বুলি আশা কৰিলোঁ এই এবছৰে মোক মোৰ পৰিয়ালটোৱে ইউটিউবৰ বহুত দৰ্শকে চেনেলে আৰু ফেসবুকৰ বহুত বন্ধু বান্ধৱী আৰু শুভাকাংক্ষীয়ে যথেষ্টখিনি সহায় সহযোগিতা আগবঢ়াইছে আৰু সাপোর্ট দি আহিছে আপোনালোকৰ মৰমৰ ওচৰত আচলতে ধন্যবাদ শব্দটো হৰুহে হ'ব বুলি ভাবিছোঁ কোভিডৰ সময়ত বার্থডে সেলিব্রেট কৰিবলৈ অকণো মন নাযায় কিন্তু মোৰ শুভাকাংক্ষীসকলে বার্থডে উইশ কৰি কিছুমান ভিডিঅ' ক্লিপছ পঠাইছে আজি ভিডিঅ'টোত মই সেইখিনি আপোনালোকৰ লগত শেয়ার কৰো বুলি ভাবিছোঁ কেইটামান চেনেল আপোনালোকৰ হয়তো চিনাকি আছে আৰু কেইটামান হয়তো আপোনালোকৰ নতুন চেনেল আছে আপোনালোকে এই চেনেলকেইটাকো যাতে আগুৱাই নিয়াটো সহায় কৰে তাৰে আপোনালোকৰ ওচৰত মই অকণমান প্ৰাৰ্থনা কৰিলোঁ আৰু এতিয়া চাওঁচোন আহক তেওঁলোকে মোৰ বাবে কি কি ভিডিঅ' ক্লিপছ পঠাইছে আৰু কোনে আজি মোৰ বাবে কি কি স্পেচিয়েল কাম কৰিলে এইখনেই হৈছে মই আজি পোৱা আটাইতকৈ ধুনীয়া উপহাৰ মোৰ ছোৱালীজনীয়ে মোৰ এখন স্কেটছ আঁকি দিছে আৰু মাক হিচাপে এইখন দেখি মই আটাইতকৈ সুখী হৈছোঁ আৰু সুখখিনি আপোনালোকৰ লগত ভগাই ল'বলৈ পাই নিজকে ধন্য মানিছোঁ আপোনালোকৰ সকলোৰে চিনাকি তৰু ফুকন বায়ে মোলৈ শুভেচ্ছা বাণী আৰু আশীৰ্বাদ পঠাইছে আজি ডক্টৰ এনিজ হেলদি ৱে চেনেলত মই মন্মী শ্বেফ মন্মী কিটচেন এণ্ড ব্লগছৰ পৰা যিহেতু আজি ডক্টৰ ৰেইনীৰ জন্মদিন আজিৰ এই শুভদিনত ডক্টৰ ৰেইনী তোমালৈ বহুত বহুত মৰম আৰু শুভেচ্ছা জাচিলোঁ ভগৱানে সদায় কুশলে ৰাখক আৰু কৰ্ম কৰি যাবলৈ শক্তি দিয়ক ডক্টৰ ৰেইনীজ হেলদি ৱে চেনেলৰ প্ৰত্যেকজন সদস্যক মোৰ এটাই অনুৰোধ যাতে ৰেইনীক আপোনালোকে আগবঢ়াই লৈ যায় আৰু আৰম্ভণিৰ পৰা যেনেকৈ মৰম দি আহিছে সদায় যেন এনেকৈয়ে মৰম দি থাকে আৰু যিসকলে মোৰ চেনেল শ্বেফ মন্মী কিটচেন এণ্ড ব্লগ চোৱা নাই এবাৰ আহি চাবচোন যদি ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে বাই বাই নমস্কাৰ মই আসামিজ ব্লগাৰ টিজি আৰু আজি মই আহিছোঁ ৰেইনী বাৰ এই ধুনীয়া চেনেলটোলৈ যাৰ নাম হ'ল ডক্টৰ ৰেইনীজ হেলদি ৱে যেতিয়াৰ পৰা এই চেনেলটোৰ লগত জড়িত হৈছোঁ বা যেতিয়াৰ পৰাই বাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছোঁ মানে কি ক'ম আপোনালোকক প্ৰতিদিনেই তেওঁৰ যেতিয়া ভিডিঅ'সমূহ আহে সদায় মানে এনেকুৱা লাগে যেন আমাৰ প্ৰব্লেমবিলাক তেওঁ যেন শুনিহে লয় তেনেকৈহে যেন চলিউশ্যনটো দিছে কাৰণ যিটো সময়ত যিটো ভিডিঅ' দিব লাগে ঠিক তেনেধৰণেই তেওঁ ভিডিঅ'সমূহ প্ৰস্তুত কৰে আৰু আমি কোৱাৰ আগতেই তেওঁৰ আমাৰ প্ৰব্লেমবোৰৰ চলিউশ্যন লৈ আহে গতিকে এক বছৰৰ ভিতৰতেই তেওঁৰ চেনেলটোৱে সেইকাৰণে ইমান জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছে তেওঁৰ ভিউজ তেওঁৰ দৰ্শক গোটেইখিনিয়ে খুব সুন্দৰকৈ আগবাঢ়ি গৈ আছে আৰু আশা কৰোঁ এই যেনেকৈ এক বছৰত তেওঁ ইমানখিনি উন্নতি কৰিছে আগলৈও তেওঁৰ চেনেলটো এনেকৈ আগবাঢ়ি গৈ থাকক দৰ্শকসকলে তেওঁক আদৰি লওক আৰু লগতে ৰেইনী বালৈ জন্মদিনৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ বা তুমি এনেকৈ ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ দি যোৱা আৰু আমাৰ ছাপৰ্টটো সদায় আছে তোমাৰ লগত ঠিক আছে তেতিয়াহ'লে আজিলৈ আহিছোঁ এতিয়াতো আকৌ লগ পাম ধন্যবাদ জনপ্ৰিয় চিকিৎসক তথা উদ্যোগী মহিলা ডাক্তৰ ৰেইনী দেৱী বাইদেউৰ আজি জন্মদিন এই জন্মদিনৰ শুভক্ষণত বাইদেউ আপোনাক শুভকামনা জ্ঞাপন কৰিছোঁ আপুনি আপোনাৰ সফলতাৰ সোণালী বাটেৰে আগুৱাই গৈ আপুনি সফলতাৰ উচ্চ শিখৰত আৰোহণ কৰক তাৰ বাবে আমাৰ সদায় শুভেচ্ছা থাকিব আমি দেখিছোঁ আপুনি অত্যন্ত ব্যস্ততাৰ মাজতো যথেষ্ট সময় উলিয়াই জনসাধাৰণক স্বাস্থ্যৰ পক্ষে সজাগ আৰু সচেতন কৰিবৰ কাৰণে যথেষ্ট উদ্যোগ লৈছে অতি সম্প্ৰতি আপুনি অসমৰ বিভিন্ন জনপ্ৰিয় বাতৰি কাকত আলোচনীত বিভিন্ন ধৰণৰ স্বাস্থ্য সম্পৰ্কীয় যি প্ৰবন্ধ লিখি জনতাক সজাগ আৰু সচেতন কৰিবৰ কাৰণে যি প্ৰয়াস কৰি আহিছে ই অত্যন্ত শলাগনীয় আৰু আমি দেখিছোঁ যে আপুনি ছ'চিয়েল মিডিয়াতো যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে সঁচাকৈয়ে খুবেই আনন্দিত হৈছোঁ আপোনাৰ এই সফলতাত আপুনি ডক্টৰ ৰেইনীজ হেলথি ৱে নামৰ এটা ইউটিউব চেনেলৰ জৰিয়তে বিভিন্ন ধৰণৰ স্বাস্থ্য সম্পৰ্কীয় বিষয়বোৰ খুব সুন্দৰকৈ উপস্থাপন কৰি সৰ্বসাধাৰণ জনসাধাৰণে বুজি পোৱাকৈ কেনেকুৱা ধৰণৰ স্বাস্থ্য সজাগতা অৱলম্বন কৰিব লাগিব বা কেনেকুৱা ধৰণৰ ৰোগ হ'লে কেনেকুৱা ধৰণৰ পথ্য ব্যৱহাৰ কৰিব লাগিব আমাৰ যি পৰম্পৰাগত চিকিৎসা পদ্ধতি এই চিকিৎসা পদ্ধতিৰ জৰিয়তে মানুহক নিৰোগী কৰি ৰাখিবৰ কাৰণে যি নিৰলস প্ৰচেষ্টা হাতত লৈছে নিশ্চিতভাৱে এই প্ৰচেষ্টা আপুনি
অদূর ভবিষ্যতে অব্যাহত রাখব বলে আমি আশা করিম। আর আশা করিম এগারী জনপ্রিয় আয়ুর্বেদিক চিকিৎসক হিসাবে আপনি নিজকে প্রতিষ্ঠা করবলে সক্ষম হওয়ার বিপরীতে কিন্তু আপনি রোগগ্রস্ত মানুষের যে দুঃখ দুর্দশা এই দুঃখ দুর্দশার প্রতি আপনি চকু দিব আর অদূর ভবিষ্যতে সকারাত্মক চিন্তা চেতনার জাগ্রত প্রতীক হয়ে আপনি উজ্বলি উঠক তাকেই কামনা করি। পুনর্বার আপনার অভিনন্দন জানাইছো আর জন্মদিনের অলেখ শুভকামনা জ্ঞাপন করছো। আগবাহি যাও, আমার শুভকামনা সদায় আপনার সাথে আছে। ধন্যবাদ। নমস্কার, মই সংগীতা। মোর চ্যানেল টেস্ট লাইফ অফ সংগীতার ফালৰ পৰা ৰেইনী তোমালৈ জন্মদিনৰ অলেখ শুভকামনা জনালো, লগতে তোমার চ্যানেলটোৰ প্রথম বর্ষপূর্তিৰ অভিনন্দন জনালো। মোর অতিকে মৰমৰ ৰেইনী বালৈ জন্মদিনৰ বহুত বহুত শুভেচ্ছা জনালো। অনাগত দিনবোৰত আপোনাৰ জীৱনটো সুখ সমৃদ্ধিৰে ভৰি পৰক তাৰে কামনা কৰিছো। লগতে জানিবলৈ পাই সুখী হৈছো যে তেখেতৰ এটা ইউটিউব চেনেল ডক্টৰ ৰেইনীজ হেলথি ৱে, সেই চেনেলটো ইতিমধ্যে এটা বছৰ সম্পূৰ্ণ কৰিছে আৰু এটা বছৰতে চেনেলটো যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে। মই তেখেতৰ প্ৰতিটো ভিডিঅ' চাওঁ, স্বাস্থ্য সম্পৰ্কীয় তেখেতে বিভিন্ন সুন্দৰ সুন্দৰ ভিডিঅ' আমাৰ মাজলৈ আগবঢ়াই দিয়ে। আশা কৰিছো অনাগত সময়তো খুব কম দিনৰ ভিতৰত যাতে চেনেলটোৱে অসমৰ এটা সৰ্বশ্ৰেষ্ঠ চেনেল হিচাপে স্বীকৃতি পায়, মই তাৰে কামনা কৰিছো। নমস্কাৰ, মই সংগীতা। কুকিং উইথ সংগীতা চেনেলৰ ফালৰ পৰা ডক্টৰ ৰেইনী বালৈ জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সদায় হাঁহি ফূৰ্তিৰে পাৰ কৰক দিনবোৰ, সুস্বাস্থ্যৱান হৈ থাকক তাকে কামনা কৰিছোঁ। আজি আপোনাৰ জন্মদিনৰ লগতে চেনেলটোৱে এবছৰ সম্পূৰ্ণ কৰিছে। এই এটা বছৰত আপুনি বহুত ভাল ভাল ভিডিঅ' আমালৈ আগবঢ়ালে। আপোনাৰ ভিডিঅ'বিলাক চাই আমি সঁচাই উপকৃত হওঁ, ইমান ধুনীয়াকৈ সহজকৈ কথাবোৰ বুজাই দিয়ে, খুবেই ভাল লাগে চাই। এনেদৰে অনাগত দিনবিলাকতো দিহা পৰামৰ্শবোৰ আমালৈ আগবঢ়াই যাব বুলি আশা কৰিলোঁ। চেনেলটোলৈও বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বহুত দূৰ আগবাঢ়ি যাওক আপুনি ইউটিউবৰ জগতখনত। দেশত আকৌ এবাৰ আপোনাক জন্মদিনৰ ক্ৰিয়া পৰা নমস্কাৰ। মই লোকমণি বৰা, 9to9 আসামিজ চেনেলৰ তৰফৰ পৰা ডক্টৰ ৰেইনী বালৈ উপজা দিনৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ। সদায় যাতে এইদৰে হাঁহি থাকা, বহুত বহুত মৰম থাকিল তোমালৈ। আৰু লগতে আজিৰ দিনটোতে তোমাৰ চেনেলটো ডক্টৰ ৰেইনী দেৱী চেনেলটোৱে এটা বছৰ সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে আৰু এটা বছৰ সম্পূৰ্ণ কৰাৰ লগতে বহুত বহুত আগুৱাই গৈছে চেনেলটো, সেইটো দেখি বহুত বেছি ভাল লাগিছে। যিহেতু তোমাৰ টপিকবোৰ খুব সুন্দৰ, ভাল ভাল ভিডিঅ' আমালৈ দি আছা, বহুতৰ সহায়ক হৈছে, বহুত উপকৃত হৈছে তোমাৰ ভিডিঅ'ৰ পৰা। আশা কৰোঁ তোমাৰ চেনেলটোৰ তৰফৰ পৰা তুমি আৰু ভাল ভাল ভিডিঅ' আমালৈ দি থাকিবা আৰু তোমাৰ চেনেলটোৱে আৰু বহুত দূৰ আগুৱাই যাওক, ইমানেই কামনা কৰিলোঁ। হেল্ল' গাইজ, নমস্কাৰ। মই উপাসনাজ ব্লগছৰ উপাসনা আৰু আজি মই মোৰ ইউটিউব চেনেল উপাসনাজ ব্লগছত নাই, আজি মই আছোঁ ৰেইনী বাৰ চেনেলত, মানে ডক্টৰ ৰেইনীজ এল ডি ৱে চেনেললৈ মই আজি মই আহিছোঁ। কাৰণ আপোনালোক সকলোৱে গমেই পাইছে আজি বাৰ জন্মদিন, গতিকে মোৰ ফালৰ পৰা বালৈ জন্মদিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰোঁ বায়ে সদায় এনেদৰে হাঁহি থাকক, সদায় সুস্থ হৈ থাকক তাৰে কামনা কৰিলোঁ। আৰু বাৰ ইউটিউব চেনেলটোৱে ৰিচেণ্টলি 1 ইয়াৰ কমপ্লিট কৰিলে, গতিকে আপোনালোক সকলোৱে বাৰ ইউটিউব চেনেলটো চাব আৰু বাক ইয়াতকৈও বহুত বেছি আগুৱাই যোৱাত সহায় কৰিব বুলি মই আশা কৰিলোঁ। মই ব্যক্তিগতভাৱেও বাৰ ভিডিঅ'সমূহ চাই খুবেই ভাল পাওঁ, বহুত উপকাৰী হওঁ, গতিকে বহুত ভাল লাগে বাৰ ভিডিঅ'সমূহ চাই। আপোনালোকে চাব, তেন্তে আজিলৈ আহিছোঁ, সকলোৱে হাঁহি থাকিব, ফূৰ্তিত থাকিব, বাই বাই। সকলোৰে মৰমৰ শ্ৰদ্ধা ডক্টৰ ৰেইনী দেৱীলৈ তেখেতৰ উপজা দিনলৈ বহুত বেছি শুভকামনা জ্ঞাপন কৰিলোঁ। ডক্টৰ ৰেইনীজ হেলডি ৱে ঘৰুৱা দিহাবোৰে ৰাইজক যেনেকৈ উপকৃত কৰি আহিছে, ডক্টৰ ৰেইনীজ হেলডি ৱে দীৰ্ঘায়ু কামনা কৰিলোঁ। ৰাংঘালী মল্লিকাৰ ফেমিলিৰ তৰফৰ পৰা অলেখ শুভকামনা জ্ঞাপন কৰিছোঁ। হেল্ল' ডক্টৰ ৰেইনী, জন্মদিনৰ বাবে বহুত বহুত শুভেচ্ছা জনাইছোঁ, একেবাৰে কোৰ অফ মাই হাৰ্টৰ পৰা তোমাক শুভেচ্ছা জনাইছোঁ। তুমি সদায় ভালেই থাকা। আৰু এইখিনিতে মই দৰ্শকবৃন্দক ক'বলৈ বিচাৰিছোঁ, ৰেইনীয়ে মানে কিছুমান গছ লতা বা ফল মূল এইবিলাকৰ, বিশেষকৈ থলুৱা গছ লতা ফল মূলৰ যি ঔষধি গুণ আছে সেই সম্পৰ্কে তেওঁ নিজৰ চেনেলত বৰ সুন্দৰকৈ বৰ্ণনা কৰিছে। আৰু মই হৈছোঁ এগৰাকী ডক্টৰ ৰেইনীৰ চেনেলৰ এগৰাকী ৰেগুলাৰ ভিউৱাৰ আৰু খুব ভাল লাগে তেওঁৰ ভিডিঅ'বিলাক চাই। আৰু মোৰ নিজৰ এটা চেনেল আছে, তেওঁ মোৰ ভিডিঅ'বিলাক চায়। আৰু এইখিনিতে আপোনালোকক আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ যে ডক্টৰ ৰেইনীৰ যিটো চেনেল সেইটো এবছৰ সম্পূৰ্ণ হৈছে আৰু অতি কম দিনৰ ভিতৰতে চেনেলটো বহুত পপুলাৰ হৈছে, গতিকে আপোনালোকে চাবচোন, নিশ্চয় ভাল পাব আৰু উপকৃত হ'ব। আৰু শেষত পুনৰ জন্মদিনৰ বাবে শুভেচ্ছা আৰু এবছৰ চেনেলটোৱে সম্পূৰ্ণ কৰাৰ বাবে
সুপ্রভাত মরমৰ ইউটিউবাৰসকল, মই মাষ্টাৰ কুইনে আপোনালোকক এটি সুন্দৰ পোৱাৰ অনুৰোধ জনাই স্বাগতম জনাইছোঁ। মই মোৰ চেনেল মাষ্টাৰ্ছ এডুকেশ্যন টিভৰ ফালৰ পৰা ডক্টৰ ৰেণী দেৱী বাইদেউলৈ জন্মদিনৰ অলেখ শুভকামনা জ্ঞাপন কৰি তেওঁৰ সুস্বাস্থ্য কামনা কৰিলোঁ, লগতে তেওঁৰ পৰিয়ালটোৰো সুস্বাস্থ্য কামনা কৰিলোঁ। আৰু তেওঁৰ চেনেল ডক্টৰ ৰেণী দেৱী দ্য হেল্থী ৱে চেনেলটো এবছৰ পূৰ হোৱাৰ বাবে অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু তেওঁৰ যিসকল শ্ৰোতা আছে, তেওঁ শ্ৰোতাসকলেও যাতে মোৰ চেনেলটোৰ ভিডিঅ'সমূহ চাই বুকু আগুৱাই যাব উৎসাহ যোগায় তাৰ বাবে মই তেওঁলোকক মোৰ চেনেললৈ আমন্ত্ৰণ জনালোঁ। ধন্যবাদ। হাই ৰেণী, many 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 happy returns of the day. May God bless you, may you live long, and trust me, whatever parts you will take in your life, you will rock it. And yes, one more thing, congratulations dear for the first anniversary of your successful journey on YouTube. You really deserve this success. So at last, enjoy your day and keep smiling as always. Love you, take care. Hi Lini, moraru নমস্কাৰ, মই ইউটিউব চেনেল মমছ ৱৰ্কছৰ ইৰাণী আহমেদে আমাৰ মৰমৰ ৰেণী বাক জন্মদিনৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ, লগতে সুস্বাস্থ্য আৰু কৰ্মময় দীৰ্ঘায়ু জীৱন কামনা কৰিছোঁ। আৰু তেখেতৰ ইউটিউব চেনেল ডক্টৰ ৰেণী হেল্থী ৱে সম্পূৰ্ণ এবছৰ সফলতাৰে সম্পূৰ্ণ কৰিলে, তাৰ বাবেও বহুত বহুত শুভেচ্ছা জনাইছোঁ। শেষত ডক্টৰ ৰেণী হেল্থী ৱে চেনেলটোক আপোনালোকে মৰম দিয়াৰ দৰে মোৰ চেনেল মমছ ৱৰ্কছকো মৰম দিব বুলি আশা কৰিলোঁ। ধন্যবাদ। মই জুৰি আৰু মোৰ ইউটিউব চেনেল জে বি কৃষ্ণৰ তৰফৰ পৰা ডক্টৰ ৰেণীছ হেল্থী ৱে চেনেলৰ ডক্টৰ ৰেণী বালৈ জন্মদিনৰ অলেখ মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু প্ৰিয় দৰ্শকসকল, আপোনালোকক জনাওঁ যে ডক্টৰ ৰেণী বাৰ চেনেলটোৱে আজি এটা বছৰ সম্পূৰ্ণ কৰিছে। আপোনালোকে এতিয়া যিদৰে তেওঁৰ চেনেলটো মৰম দি ৰাইজৰ মাজলৈ আগুৱাই নি আছে বা মৰম দি আছে, তেনেদৰে অনাগত দিনবোৰতো মৰম দি যাব বুলি আশা কৰিলোঁ। ধন্যবাদ। নমস্কাৰ, মই শেৱালীয়ে মোৰ চেনেল শেৱালীছ আছামিজ ব্লগৰ তৰফৰ পৰা ডক্টৰ ৰেণী বালৈ উপজা দিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ, বাৰ সুস্বাস্থ্য কামনা কৰিলোঁ, লগতে আজি দিনটোতে বাৰ চেনেলটোৱে এক বছৰ সম্পূৰ্ণ কৰিলে, তাৰ বাবে মোৰ ফালৰ পৰা বালৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু লগতে বাৰ চেনেলৰ দীৰ্ঘায়ু কামনা কৰিলোঁ। আৰু এনেধৰণে যাতে বাৰ চেনেলটোৱে আগলৈ আমাক থলুৱা খাদ্যৰ যি উপকাৰিতা, ইয়াৰ গুণাগুণৰ সম্পৰ্কে যিধৰণে আমাক জ্ঞাত কৰাই আহিছে, এনেধৰণৰ ভিডিঅ'সমূহ যাতে আগলৈও পাই থাকিম তাৰ বাবে আশা ৰাখিলোঁ। আৰু বাৰ চেনেলটোৱে যাতে পাছলৈ বিখ্যাত অসমৰ ইউটিউব চেনেল হিচাপে পৰিচিত হওক তাৰে মোৰ ফালৰ পৰা আশা থাকে। আৰু শেষত বালৈ উপজা দিনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। নমস্কাৰ, মই পম্পী শৰ্মা ধন, আজি ডক্টৰ ৰেণী বাৰ জন্মদিন মোৰ তৰফৰ পৰা আৰু আমাৰ চেনেল বিদ্যালয়ৰ পৰা সঁচাই ক'ব লাগিব বাৰ ভিডিঅ'সমূহ বহুত উপকাৰী আমি বহুতো জানিব পাৰিছোঁ। বিশেষকৈ ৰিচেণ্টলি বাৰ এটা ভিডিঅ'ৰ কথাই কওঁ, তাত বায়ে ঢেকীয়া শাক, বাঁহগাজ আৰু ঔটেঙাৰ গুণাগুণৰ বিষয়ে খুব ধুনীয়াকৈ বুজাই গৈছে, আমি জানিব পাৰিছোঁ। সাধাৰণতে আমি বহু বস্তু খাওঁ যদিও তাৰ সঠিক গুণাগুণ নাজানো, কিন্তু বাৰ এই চেনেলৰ পৰা আমি বহু উপকৃত হৈছোঁ। আশা কৰিছোঁ বাৰ চেনেল যাতে অসমৰ ভিতৰতে জনপ্ৰিয় হৈ উঠক, তাকে কামনা কৰিছোঁ আৰু দীৰ্ঘায়ু কামনা। হেল্ল' নমস্কাৰ জনাইছোঁ সকলোকে, মই দীপামণি গোস্বামী, আজি ডক্টৰ ৰেণীছ হেল্থী ৱেৰ চেনেলৰ ডক্টৰ ৰেণী বাৰ বাৰ্থডে হয়, তাৰ বাবে বহুত বহুত শুভকামনা জনাইছোঁ বা হেপী বাৰ্থডে টু ইউ। এণ্ড আজি তোমাৰ এই ইউটিউব ক্ষেত্ৰখনত এবছৰ কমপ্লিট হ'ল, খুবেই সুন্দৰ সুন্দৰ তুমি ভিডিঅ'ছ ইউজফুল, বহুত ইনফৰ্মেটিভ আৰু আমাৰ সকলোৰে কাৰণে ভাল ভিডিঅ'জবোৰ আগবঢ়াই গৈছা, সকলোৰে উপকাৰ হৈছে তাৰ বাবে, খুবেই বহুত ভাল পাইছে চবেই, সেইকাৰণে তোমাক ইমান আগুৱাই লৈ গৈছে আৰু যেন বহুত আগুৱাই লৈ যাওক তাৰে মই কামনা কৰিছোঁ। তোমাৰ ভিডিঅ'বিলাকৰ যোগেদি আমাৰ সুন্দৰ সুন্দৰ টিপছবোৰ আমি পাই থাকোঁ আৰু ধুনীয়া হৈ থাকোঁ, হেল্ডি হৈ থাকোঁ তাৰে কামনা কৰিছোঁ। আৰু থেংক ইউ ছ' মাছ সকলোলৈকে জনাইছোঁ, আপোনালোক সকলোকে ৰেণী বা ইমান ছাপোৰ্ট কৰিছে, আগলৈও বহুত ছাপোৰ্ট কৰি যাব তাৰেই কামনা কৰিছোঁ, বাৰ ভিডিঅ'জবোৰ চাই থাকিব, থেংক ইউ ছ' মাছ। নমস্কাৰ, ক্ৰাফ্ট এণ্ড ট্ৰেভেল উইথ স্বস্তিৰ ইউটিউব চেনেলৰ তৰফৰ পৰা মই স্বস্তিয়ে আমাৰ মৰমৰ ৰেণী বাক আজিৰ এই উপজা দিনটোত
বহু বহু মৰম আৰু শুভকামনা জনালোঁ। লগতে তেওঁৰ ইউটিউব চেনেলটো আজি এবছৰ কমপ্লিট কৰাৰ বাবে আৰু সেইটো শুভকামনা জনালোঁ, যাতে আৰু বহুত বহুত ভাল ভিডিঅ' আমাক দি যায় আৰু আমাৰ সহায় হৈ যায়, তাকে কামনা কৰিলোঁ। আৰু বহুত ধুনীয়া ভিডিঅ' আপলোড কৰে, আপোনালোক সকলোৱে চাব বাৰ চেনেলটো, আৰু যিসকল ভিউৱাৰ্ছে বাৰ চেনেলটো চাই আৰু মোৰ চেনেলটো যাতে তেওঁলোকে অলপ মৰম দিয়ে তাৰে আশা কৰিলোঁ। ধন্যবাদ। নমস্কাৰ, মই দেৱাশ্ৰীয়ে ডি এম চি ৱৰ্ল্ডৰ ফালৰ পৰা ডক্টৰ ৰেণী বালৈ জন্মদিনৰ অনেক শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু আপোনাৰ চেনেলটো এবছৰ পূৰ্ণ হ'ল, গতিকে চেনেলটোলৈও শুভকামনা থাকিলে। আৰু আপোনাৰ চেনেলটোৰ জৰিয়তে আমি বহুতো নজনা কথা জানিব পাৰিছোঁ। আপুনি ইমান ভাল ভাল ইনফৰ্মেটিভ ভিডিঅ' দিয়ে, এইবিলাকৰ পৰা আমি যথেষ্ট উপকৃত হৈছোঁ। গতিকে ভৱিষ্যতলৈ যাতে আৰু ভাল ভাল কণ্টেণ্ট দি থাকে আৰু অসমৰ ৰাইজে যাতে আপোনাৰ চেনেলটো ভালকৈ আদৰি লয় তাৰেই কামনা কৰিছোঁ। শেষত পুনৰ এবাৰ আপোনালৈ হেপী বাৰ্থডে থাকিল আৰু চেনেলটোকো হেপী বাৰ্থডে জনালোঁ দেই। ধন্যবাদ। হেল্ল' ৰেণীবা, উইচ ইউ ভেৰি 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 হেপী বাৰ্থডে টু ইউ। বা আজি আপোনাৰ এই স্পেচিয়েল দিনটোত ভগৱানৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰিছোঁ, আপোনাৰ যিমান আশা আছে, আপোনাৰ যিমানবোৰ লক্ষ্য আছে, ভগৱানে যাতে সকলোখিনি আপোনাক অতি সোনকালে দিয়ে। আৰু এই চাৰিটা বছৰে আপোনাৰ পৰা মই যথেষ্টখিনি শিকিছোঁ। আপুনি যিহেতু এগৰাকী ডক্টৰ হয়, গতিকে আপুনি বিভিন্ন আমাক এনেকুৱা দিহা পৰামৰ্শ আগবঢ়াই আছে আৰু এতিয়া আপোনাৰ ভিডিঅ' চেনেলৰ জৰিয়তেও আমি যথেষ্টখিনি শিকিছোঁ। এনেদৰে আপুনি আগবাঢ়ি গৈ থাকক তাৰে ভগৱানৰ ওচৰত কামনা কৰিছোঁ। মই সেইটোৱে আজি আপোনাৰ এই বিশেষ দিনটোত আৰু বহুতো মৰম আৰু শুভেচ্ছা দিলোঁ। বাই বাই বা। নমস্কাৰ, ইউটিউব চেনেলৰ প্ৰিয়া চেন্স কিচেনৰ মই প্ৰিয়া চেন। আজি ডক্টৰ ৰেণী দেৱীৰ শুভ জন্মদিন, তাৰ বাবে মই তেওঁক বহুত শুভেচ্ছা জনালোঁ। তেখেতৰ চেনেলটো বহুত ধুনীয়া আৰু হেল্থৰ কাৰণে বহুত উপকাৰী। আমি সকলোৱে উপকৃত হৈছোঁ তেওঁৰ চেনেলটো পাই পেলাই। আপোনালোকে সকলোৱে তেওঁক ছাপোৰ্ট কৰি যাব। আৰু এই চেগতে মই জনাওঁ যে তেখেতৰ লগতে মোৰ চেনেলটো যাতে আপোনালোকে মৰম আৰু আশীৰ্বাদেৰে আগুৱাই লৈ যায়। ধন্যবাদ। নমস্কাৰ, মোৰ নাম কাঞ্চন গোস্বামী আৰু মই আজি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ডাক্টৰ ৰেণী চেলডিৱেৰ চেনেলটোলৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু পোনপ্ৰথমে ৰেণী বালৈ মোৰ বহুত বেছি ধন্যবাদ জনালোঁ যে তেখেতৰ চেনেলত মোৰ দুআষাৰ কথা ক'বলৈ সুবিধা দিয়াৰ কাৰণে। আৰু এই ভিডিঅ'টোৰ জৰিয়তে ৰেণী বাৰ জন্মদিনলৈ মোৰ ফালৰ পৰা বহুত বেছি মৰম আৰু শুভকামনা জনালোঁ, যাতে ৰেণী বা বহুত ভালে কুশলে থাকে আৰু আমাৰ কাৰণে বহুত ধুনীয়া ধুনীয়া ভিডিঅ'বোৰ বনাই সকলোকে উপকৃত কৰে। আৰু লগতে ডক্টৰ ৰেণী চেলডিৱে চেনেলটোৱে ইউটিউবত একবছৰ সম্পূৰ্ণ কৰিলে, তাৰ কাৰণে মোৰ ৰেণী বালৈ অভিনন্দন জনালোঁ। আৰু আপোনালোকেও এই চেনেলটো এতিয়া যেনেধৰণে মৰম দি আছে বা সঁহাৰি জনাই আছে, মই আশা কৰিছোঁ ভৱিষ্যতেও আপোনালোকে তেনেধৰণে মৰম আৰু সঁহাৰি দি এই চেনেলটো আগবঢ়াই লৈ যাব। আৰু শেষত ৰেণী বাৰ জন্মদিনলৈ মোৰ ফালৰ পৰা বহুত বেছি মৰম আৰু শুভকামনাৰে আজিলৈ বাই বাই। নমস্কাৰ, ৰশ্মিছ কিচেন এণ্ড ব্লগৰ তৰফৰ পৰা মই ৰশ্মিয়ে আমাৰ সকলোৰে পৰিচিত আৰু মৰমৰ ৰেণী বালৈ জন্মদিনৰ শুভেচ্ছা আৰু শুভকামনা জনালোঁ। লগতে তেখেতৰ ইউটিউব চেনেলৰ বৰ্ষপতি শুভক্ষণত আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। তেখেতৰ ইউটিউব চেনেলৰ জৰিয়তে স্বাস্থ্য সম্বন্ধীয় খুব সুন্দৰ সুন্দৰ ভিডিঅ' উপহাৰ দিয়াৰ বাবে তেওঁক বহুতো কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু বহুখিনি আমি উপকৃত হৈছোঁ। আপোনালোক সকলোৱে ডক্টৰ ৰেণী হেলথি ৱেল চেনেলটোক দিয়া মৰমৰ দৰে মোৰ চেনেল ৰশ্মিছ কিচেন ব্লগকো অকণমান মৰম কৰি আগুৱাই নিয়াত সহায় কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ। হাই ৰেণী, কেনেকুৱা তোমাৰ, ভালনে? আশা কৰোঁ ভাল হওক। আজি তোমাৰ জন্মদিন, এই মধুৰ ক্ষণটোত, মধুৰ দিনটোত তোমাক তোমাৰ জীৱনলৈ অশেষ শুভকামনা যাচিছোঁ। লগতে উপজা দিনৰ বহুত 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 শুভেচ্ছা জনাইছোঁ। লগতে তোমাৰ বান্ধৱী পল্লৱিকাৰ তৰফৰ পৰা অজস্ৰ মৰম যাচিছোঁ। আকৌ এবাৰ হেপী বাৰ্থডে। নমস্কাৰ, মই মিতা কিচেনৰ মিতা আৰু আজি ডক্টৰ ৰেণীৰ জন্মদিন উপলক্ষে মই তেওঁলৈ জনালোঁ বহুত বহুত শুভেচ্ছা। লগতে তেওঁৰ চেনেললৈ জনালোঁ বহুত বহুত শুভকামনা। তেওঁৰ চেনেলো 1 ইয়েৰ পাৰ হৈ গৈছে, গতিকে বহুত আগ্ৰহ।